মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, মই ডক্টৰ তপন চন্দ্ৰ কলিতা আৰু মোৰ ইউটিউব চেনেল পলিটিকেল ছায়েন্স মেড ইজি। আজি ইয়াত লোক প্ৰশাসনৰ অৰ্থৰ ওপৰত এটি আলোচনা আগবঢ়াম। ছাত্ৰ-ছাত্ৰীসকল, লোক প্ৰশাসন বিষয়ে, লোক প্ৰশাসনৰ অৰ্থৰ বিষয়ে আলোচনা কৰিবলৈ যাওঁতে আমি এটা কথা জানিব লাগিব যে ইজিচিয়ে অনার্স কোর্সের বাবে তৃতীয় আর চতুর্থ ষাণমাসিকত আর রেগুলার কোর্সের বাবে পঞ্চম আর ষষ্ঠ ষাণমাসিকত একোখনক পেপার অন্তর্ভুক্ত করেছে। লগতে যিসকলে রাজ্যিক লোকসেবা আয়োগ নাইবা কেন্দ্রীয় লোকসেবা আয়োগ পরীক্ষাত পাবলিক এডমিনিস্ট্রেশন এটা অপশনাল বিষয় হিসাবে গ্রহণ করব বিচারে, তেওঁলোকেও এই ভিডিওটির জড়িয়ে লাভান্বিত হব। ভিডিওটি লোক প্রশাসনের অর্থর উপর আলোচনা করা হয়েছে। ইয়াত ছাত্রছাত্রীর সহায়ক হওয়াক বিষয়টির মুখ্য পয়েন্ট সমূহ উল্লেখ করা হয়েছে, লগতে কিছু এই বিষয়টির জড়িত ব্যক্তি চিন্তাবিদ আর কিছু ফেক্টর উপর আলোচনা করা হয়েছে, যাতে বিষয়টির উপর ছাত্রছাত্রী সকলের ইন্টারেস্ট বাড়ে, পড়িবলে আগ্রহ বাড়ে। পয়েন্ট টু পয়েন্ট মেথড ব্যবহার করা হয়েছে যাতে সময় কম প্রয়োজন হয়, যেহেতু এইটো এটা একাডেমিক প্লেটফর্ম, সেই কারণে বিভিন্ন গ্রন্থ আর ইন্টারনেটের সহায় লওয়া হয়েছে আর তেনে উৎসসমূহর ওর আমি কৃতজ্ঞ। এই স্টাডি মেটেরিয়াল হিসাবে এই ভিডিওটি প্রস্তুত করোতে আমি যথেষ্ট সংক্ষিপ্তকরণ করা হয়েছে, গতি বিষয়টি বহলক জানিবলে হলে ভিডিওটির শেষত কিছু গ্রন্থ আর কিছু লিঙ্ক দিয়া হয়েছে যাতে ছাত্রছাত্রী সকলে অধ্যয়ন করব পারে। এতিয়া আমি বিষয়টির উপর আলোচনা আরম্ভ করো। লোক প্রশাসন, এই বিষয়টি দুটা শব্দর সমষ্টি, লোক আর প্রশাসন। লোক শব্দর অর্থ জনসাধারণ আর প্রশাসন শব্দটে সরকারের কার্যাবলী, দেশের পরিচালনা আদি বুঝায়। প্রশাসনের ইংরাজী প্রতিশব্দ ইতিমধ্যে আমি কইছো এডমিনিস্ট্রেশন। এই এডমিনিস্ট্রেশন শব্দটি ল্যাটিন ভাষার শব্দ এড আর মিনিষ্টিয়ার, এই দুটা শব্দ লগলাগি গঠন হয়েছে। শব্দ দুটাই যুটিয়াভাবে জনসাধারণের তত্ত্বাবধান কার্য, কার্য সম্পাদন, জনসেবা আদি বিষয়ক বুঝায়। গতি সাধারণ অর্থত লোক প্রশাসন মানে হল জনসাধারণের বাবে সরকারে সম্পাদন করা কাম, নাইবা তেনে কার্যনির্বাহত ব্যস্ত সরকারি যন্ত্র। ছাত্রছাত্রীসকল, লোক প্রশাসন বিষয়টির উপর আমি ইয়ার অর্থ সম্পর্কে যদি আমি পুঙ্খানুপুঙ্খভাবে জ্ঞান আহরণ করবলগা হয়, তেনহলে এই বিষয়টির উপর বিভিন্ন পণ্ডিতে কেনেদরে মন্তব্য আগবাইছে তার উপর জানাটো আবশ্যকীয়। লগতে এটা কথা এই ক্ষেত্রে উল্লেখ করব লাগিব যে লোক প্রশাসন হল একটি অতি আধুনিক বিষয়, গতি আমি কেটামান সংজ্ঞা এই ক্ষেত্রে আগবাইছো। প্রথমতে এল ডি হোয়াইট, তেখেতর মতে আইনগত ক্ষমতাপ্রাপ্ত উপযুক্ত কর্তৃপক্ষর দ্বারা সরকারি নীতির প্রয়োগ আর কার্যকরীকরণের উদ্দেশ্য সম্পাদন করা সকল ক্রিয়াকলাপ অন্তর্ভুক্ত করে লোক প্রশাসন গঠিত হয়। আমি আন এজন প্রখ্যাত ব্যক্তি উড্রো উইলসন, তেখেত আমেরিকা যুক্তরাষ্ট্রের 28তম রাষ্ট্রপতি আছিল আর তেখেতে দ্য স্টাডি অব পাবলিক এডমিনিস্ট্রেশন বলে একটা প্রবন্ধ রচনা করে, যত লোক প্রশাসন বিষয়টি রাজনীতির পৃথক করে আলোচনা করার বাবে মন্তব্য প্রকাশ করেন। আর এই
এই প্রবন্ধটো প্রকাশ হওয়ার পিছর প্রায় লোক প্রকাশন বিষয়টো এটা পৃথক বিষয় রাজনীতি বিজ্ঞানৰ পৰা এটা পৃথক বিষয় হিসাবে মান্যতা পাবলৈ আৰম্ভ করে। সেইভাবে উদ্ৰ উলছনক লোক প্রশাসনৰ পিতৃপুরুষ বুলিও জনা যায়। তেখেতৰ ভাষাত লোক প্রশাসন হৈছে পুঙ্খানুপুঙ্খ আৰু প্ৰণালীবদ্ধভাৱে কৰা আইনৰ প্ৰয়োগ কাৰ্য। আইন প্ৰয়োগৰ প্ৰতিটো নিৰ্দিষ্ট কাৰ্য প্ৰশাসনৰ একোটা কাম। লুথাৰ গুলিকৰ মতে লোক প্ৰশাসনৰ ইতিহাস আমি যদি বিচাৰ কৰোঁ, লুথাৰ গুলিক হ'ল আন এজন প্ৰখ্যাত লোক প্ৰশাসনৰ পণ্ডিত ব্যক্তি। তেখেতে পস্কৰ বুলি এটা শব্দ প্ৰয়োগ কৰিছিল য'ত লোক প্ৰশাসনৰ বিভিন্ন নীতি সম্পৰ্কে উল্লেখ আছিল। আমি এই বিষয়ে পৃথককৈ পিছলৈ আন ভিডিঅ'ত এই সম্পৰ্কে আমি আলোচনা নিশ্চয় কৰিম। তেখেতৰ মতে প্ৰশাসন বিজ্ঞানৰ যিটো অংশ চৰকাৰৰ কামৰ সৈতে জড়িত হয় আৰু সেইদৰে প্ৰাথমিকভাৱে কাৰ্যপালিকাৰ সৈতে আৰু সেইবোৰৰ জৰিয়তে নিশ্চিতভাৱে প্ৰশাসনীয় সমস্যাবোৰৰ সৈতে আৰু বিধায়ী আৰু ন্যায়িক শাখাবোৰৰ সৈতে জড়িত হয় সেইটোৱে লোক প্ৰশাসন। ঠিক তেনেকৈ এম ই ডিমকে মত আগবঢ়াইছে যে লোক প্ৰশাসন হ'ল ৰাষ্ট্ৰই ইয়াৰ ৰাজনৈতিক ক্ষমতা প্ৰয়োগৰ ক্ষেত্ৰত সম্পাদন কৰা কাম। সংকীৰ্ণ অৰ্থত কাৰ্যপালিকা আৰু ন্যায়পালিকা বিভাগৰ কাৰ্য নাইবা বিশেষভাৱে চৰকাৰ পৰিচালনা কাৰ্যত একমাত্ৰ কাৰ্যপালিকাৰ কাৰ্য। গতিকে আমি ওপৰৰ সংজ্ঞাবোৰ যদি বিচাৰ কৰোঁ তেতিয়াহ'লে আমি এইটো স্পষ্ট হয় যে লোক প্ৰশাসন হ'ল এটা বিষয় য'ত চৰকাৰ, আমোলাতন্ত্ৰ, বাজেট, ৰাষ্ট্ৰ পৰিচালনা আৰু লোকনীতিৰ অৰ্থ আৰু উদ্দেশ্য বিচাৰ কৰা হয়। লগতে লোক প্ৰশাসনৰ ক্ষেত্ৰত দুটা বিষয় উল্লেখ কৰিব পাৰি। প্ৰথমতে ই হ'ল এক কাৰ্য আৰু দ্বিতীয়তে হ'ল ই হ'ল বৌদ্ধিক অনুসন্ধান আৰু অধ্যয়ন সংক্ৰান্তীয় বিষয়। গতিকে ছাত্ৰ ছাত্ৰীসকল, লোক প্ৰশাসননো কি ইয়াৰ সাধাৰণ অৰ্থ সম্পৰ্কে আমি কিছু জ্ঞান লাভ কৰিলোঁ। এতিয়া আমি লোক প্ৰশাসনৰ ক্ষেত্ৰত এটা বিষয় হিচাপে আগবঢ়াৰ ক্ষেত্ৰত বিশেষভাৱে অৰিহণা কৰা এজন ব্যক্তিৰ বিষয়ে জানো আহক। উদ্ৰ উলছন, আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে তেখেত আছিল আমেৰিকা যুক্তৰাষ্ট্ৰৰ 28তম তেখেতে 1887 চনত এটি প্ৰবন্ধ প্ৰকাশ কৰি উলিয়াইছিল। সেই প্ৰবন্ধটো আছিল দ্য ষ্টাডি অৱ পাব্লিক এডমিনিষ্ট্ৰেশ্যন। ইয়াতে তেখেতে ৰাজনীতি আৰু লোক প্ৰশাসন, ৰাজনীতি আৰু লোক প্ৰশাসন দুটা পৃথক বিষয় হিচাপে তেখেতে অভিহিত কৰিছিল আৰু তেখেতৰ মতে দুটা বিষয় পৃথককৈ আলোচনা কৰিব লাগে আৰু এনেদৰেই লোক প্ৰশাসন এটি পৃথক বিষয় হিচাপে আলোচনা কৰাৰ পৰম্পৰা আৰম্ভ হ'ল আৰু সেইবাবেই দ্য ষ্টাডি অৱ পাব্লিক এডমিনিষ্ট্ৰেশ্যন এই প্ৰবন্ধটোক লোক প্ৰশাসনৰ জন্মৰ মাইলৰ খুঁটি বুলি অভিহিত কৰা হয় আৰু উদ্ৰ উলছনক লোক প্ৰশাসনৰ জনক হিচাপে স্বীকৃতি দিয়া হয়। তাৰপিছত আমি উল্লেখ কৰিব পাৰোঁ এল ডি হোৱাইট, লিঅ'নাৰ্ড ডুপি হোৱাইট। তেখেতৰ এখন উল্লেখযোগ্য গ্ৰন্থ আছিল ইন্ট্ৰডাকশ্যন টু দ্য ষ্টাডি অৱ পাব্লিক এডমিনিষ্ট্ৰেশ্যন। সেইখন গ্ৰন্থ 1926 চনত প্ৰকাশ হৈছিল। মাৰ্চেল ইডিমক আছিল আন এগৰাকী লোক প্ৰশাসনৰ ওপৰত আলোচনা কৰা প্ৰখ্যাত ব্যক্তি। আমি যেতিয়া লোক প্ৰশাসনৰ ইভলিউশ্যন বা ক্ৰমবিকাশৰ ওপৰত ভিডিঅ' বনাম তেতিয়া এওঁলোকৰ লোক প্ৰশাসনৰ উন্নয়নৰ ক্ষেত্ৰত, বিকাশৰ ক্ষেত্ৰত কেনে ভূমিকা আছিল সেই সম্পৰ্কে আমি আলোচনা কৰিম। এতিয়া লোক প্ৰশাসনৰ অৰ্থৰ ক্ষেত্ৰত আমি সংক্ষিপ্ততে ক'ব পাৰোঁ যে লোক প্ৰশাসনৰ প্ৰশাসন শব্দটো দুটা লেটিন শব্দৰ পৰা আহিছে আৰু তাৰ অৰ্থ হ'ল সেৱা কৰা, পৰিচালনা কৰা আৰু জনসাধাৰণৰ প্ৰতি যত্ন লোৱা। এতিয়া ছাত্ৰ ছাত্ৰীসকল,
লোক প্ৰশাসনৰ অৰ্থৰ ওপৰত আমি সৈম্য জ্ঞান লাভ কৰাৰ পাছত আমি জানিব লাগিব পৰীক্ষাত এই সম্পৰ্কে কেনেধৰণে প্ৰশ্ন সোধে বা প্ৰশ্নৰ কেনেধৰণে অৱতাৰণা কৰে। যদিহে সেই সম্পৰ্কে আমাৰ প্ৰেক্টিকেল নলেজ নাথাকে, কিছু যদি ব্যৱহাৰিক আমাৰ অভিজ্ঞতা নাথাকে, তেতিয়াহ'লে কেতিয়াবা পৰীক্ষা গৃহত বিভিন্ন বহুতো ছাত্ৰ ছাত্ৰীয়ে সমস্যাৰ সন্মুখীন হোৱা দেখা যায়। আমি তলত কেনেধৰণৰ প্ৰশ্ন আহিব পাৰে তাতে কেইটামান আমি মাল্টিপুল চইচ অবজেক্টিভ টাইপ কুৱেশ্যন বাছি উলিয়াইছোঁ, তাৰ ওপৰত যেতিয়া আমি এতিয়া এটা আলোচনা কৰোঁ। প্ৰথমতে, লোক প্ৰশাসন হ'ল এতিয়া আধুনিক বিষয়, সঁচা নে মিছা? ডেফিনেটলি ইতিমধ্যে আমি পাইছোঁ যে উড্ৰ উলছনে 1887 চনত সেই বিষয়ে আলোচনা আগবঢ়াইছিল, গতিকে এইটো উক্তি সঁচা। দ্বিতীয়তে, এতিয়া আধুনিক বিষয় হিচাপে লোক প্ৰশাসনৰ উৎপত্তি ক'ত হৈছিল? USA, ইউনাইটেড কিংডম, লেটিন আমেরিকা, ইন্ডিয়া? ডেফিনেটলি ইতিমধ্যে আলোচনাত কৈছোঁ যে আমি আমেরিকা যুক্তরাষ্ট্রৰ রাষ্ট্রপতি উড্ৰ উলছন তেওঁৰ লিখনিৰ মাজে এই লোক প্ৰশাসনে জন্ম লাভ কৰে আৰু তেখেত আমেরিকা যুক্তরাষ্ট্রৰ 28তম ৰাষ্ট্ৰপতি আছিল। গতিকে শুদ্ধ উত্তৰটো হ'ব এ, USA। তৃতীয়তে, এডমিনিষ্ট্ৰেশ্যন শব্দটো আহিছে লেটিন, গ্ৰীক, সংস্কৃত নে আৰবী ভাষাৰ পৰা? আমি উল্লেখ কৰিছোঁ যে এইটো এ, লেটিন ভাষাৰ পৰা। চতুৰ্থতে, এড আৰু মিনিষ্ট্ৰিয়াৰ শব্দ দুটাৰ অৰ্থ কি? সেৱা কৰা, আমি পাইছোঁ যে ই হয় সঁচা। পৰিচালনা কৰা, হয় আমি পাইছোঁ যে এইটোও সঁচা। চি, জনসাধাৰণৰ সেৱা কৰা, আমি পাইছোঁ যে এইটোও সঁচা। ডিত লিখা আছে সকলোবোৰ সত্য। গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে বিচাৰ কৰি চোৱা, এইটোও সঁচা, বিটোও সঁচা, চিটোও সঁচা। গতিকে আমি চতুৰ্থটোহে শুদ্ধ হিচাপে অংকিত কৰিম, কাৰণ ওপৰৰ তিনিওটাই সঁচা, গতিকে সকলোবোৰ সত্য, ডি। পঞ্চমতে, এডমিনিষ্ট্ৰেশ্যনৰ অৰ্থ হ'ল পৰিচালনা কৰা, অধ্যয়ন কৰা, ওপৰৰ দুয়োটা, ওপৰৰ কোনোটো নহয়। পৰিচালনা কৰা আমি পাই আহিছোঁ, অধ্যয়ন কৰা বুলি আমি ক'তো পোৱা নাই। গতিকে এইটো সঁচা, বিটো সঁচা নহয়, ওপৰৰ দুয়োটা, ওপৰ দুয়োটাও সঁচা নহয়, কাৰণ বিটো যিহেতু অশুদ্ধ, ওপৰৰ কোনোটো নহয়, এইটো অশুদ্ধ কাৰণ আমি এইটো সঁচা হিচাপে পাইছোঁ। গতিকে আমি উত্তৰ হিচাপে এ ল'ম। নাম্বাৰ ছিক্স, নাম্বাৰ ছেভেন আৰু নাম্বাৰ এইট, এই ছয়, সাত আৰু আঠ নম্বৰ প্ৰশ্নৰ একো একোটা উক্তি দিয়া হৈছে, উক্তি উল্লেখ কৰা হৈছে। গতিকে ছাত্ৰ ছাত্ৰীসকল, এই উক্তিকেইটা তোমালোকে চাই যিজনে এই উক্তিটোৰ লগত জড়িত সেইটোৱে শুদ্ধ উত্তৰ হ'ব। গতিকে এইটো আমি আৰু নপঢ়োঁ, তোমালোকে চাই নিশ্চয় ল'বা, পৰীক্ষাত এনেধৰণৰ প্ৰশ্নও আহে। প্ৰশ্ন নম্বৰ ন, প্ৰশাসন বিজ্ঞানৰ যিটো অংশ চৰকাৰৰ কামৰ সৈতে জড়িত হয় আৰু সেইদৰে প্ৰাথমিকভাৱে কাৰ্যপালিকাৰ সৈতে আৰু সেইবোৰৰ জৰিয়তে নিশ্চিতভাৱে প্ৰশাসনীয় সমস্যাবোৰৰ সৈতে আৰু বিধায়ী আৰু ন্যায়িক শাখাবোৰৰ সৈতে জড়িত হয়, সেইটোৱে লোক প্ৰশাসন। নিশ্চয় এইটো এটা সংজ্ঞা, আৰু এই সংজ্ঞাটো আমি ওপৰত পাই আহিছোঁ। গতিকে ইয়াৰ সঁচা আৰু মিছা এই দুটাৰ ভিতৰত আমি সঁচা এইটো উত্তৰ হ'ব। দহ নম্বৰ প্ৰশ্ন, ইয়াতো দুটা উক্তি দিয়া হৈছে। প্ৰথম উক্তিটো হ'ল ই হ'ল এক কাৰ্য, দ্বিতীয় উক্তি হ'ল ই হ'ল বৌদ্ধিক অনুসন্ধান আৰু অধ্যয়ন সম্পৰ্কীয় বিষয়। গতিকে ছাত্ৰ ছাত্ৰীসকল, ই মানে হ'ল লোক প্ৰশাসন, গতিকে লোক প্ৰশাসন হ'ল এক ধৰণৰ কাৰ্য। গতিকে আমি ইতিমধ্যে পাইছোঁ যে লোক প্ৰশাসন হ'ল এক ধৰণৰ কাৰ্য, ই সঁচা। গতিকে ই হ'ল বৌদ্ধিক অনুসন্ধান আৰু অধ্যয়ন সংক্ৰান্তীয় বিষয়, এইটোও সঁচা। গতিকে ইয়াৰ উত্তৰ আমি কি দিম? এ দিছে দুয়োটা উক্তি সঁচা, হয় এই দুয়োটা উক্তি সঁচা। বিত দিছে দুয়োটা উক্তি মিছা, নহয় এইটো। চিত দিছে অকল এই অ উক্তিটো সঁচা, নহয় অ উক্তিটোতো সঁচা, কিন্তু বি আ উক্তিটোও সঁচা। গতিকে আমি এ নম্বৰ অপশ্যনটো শুদ্ধ উত্তৰ হিচাপে বাছি ল'ম। গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় গম পালা যে শুদ্ধ উত্তৰ এনেকৈ কেতিয়াবা কনফিউজিং কৰি দিয়াৰ বাবে আমি জনা বিষয় এটাও
ভুল কৰি আহিব পাৰো গতিকে অলপমান তোমালোকে ঘৰত যদি প্ৰেক্টিচ কৰা তেনেহ'লে এনেধৰণৰ অসুবিধাৰ পৰা নিশ্চয় হাত সাৰিবা আমি এতিয়া কেইটামান কেইখনমান গ্ৰন্থৰ নাম ইয়াতে দিছোঁ এই গোটেইকেইখন গ্ৰন্থ ইংৰাজী ভাষাৰ কিন্তু অসমীয়া ভাষাটো কেইখনমান ভাল ভাল গ্ৰন্থ পাই উপলব্ধ হয় নিৰু হাজৰিকা মেডাম তেখেত গুৱাহাটী ইউনিভাৰ্চিটিৰ তেখেতে কাম কৰিছিল ৰাজনীতি বিজ্ঞান বিভাগত জ্যেষ্ঠ প্ৰফেচাৰ হিচাপে তেওঁ ইতিমধ্যে অৱসৰ গ্ৰহণ কৰিছে তেখেতে লোক প্ৰশাসনৰ ওপৰত তেখেতৰ গ্ৰন্থ আছে তাৰপিছত আমি উল্লেখ কৰিব পাৰোঁ আন এখন গ্ৰন্থ দুৰ্গাকান্ত শৰ্মা লোক প্ৰশাসনৰ ওপৰত তেওঁ আৰ্য বিদ্যাপীঠ মহাবিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ প্ৰাক্তন বিভাগীয় মুৰব্বী আছিল তেখেতৰ গ্ৰন্থ আছে নায়ক পাল আৰু চক্ৰৱৰ্তী লিখিত গ্ৰন্থ আছে গতিকে তেনেকুৱা গ্ৰন্থসমূহৰ পৰা অসমীয়া মাধ্যমৰ ছাত্ৰ ছাত্ৰীকে সহায় ল'ব পাৰিম লগতে আমি প্ৰথমতে এটা লিংক দিছোঁ এইটো হ'ল উদ্ৰ লোচনৰ যিটো প্ৰবন্ধ আছিল দ্য ষ্টাডি অফ পাব্লিক এডমিনিষ্ট্ৰেশ্যন সেই প্ৰবন্ধটোৰ লিংক এইটো লিংকৰ জৰিয়তে গ্ৰন্থখন ছাত্ৰ ছাত্ৰীসকলে চাব পাৰে ডাউনলোডো কৰিব পাৰে নাইবা অধ্যয়ন কৰিব পাৰে শেষৰ ফালে আৰু এটা লিংক দিয়া হৈছে তাতো লোক প্ৰশাসন বিষয়ক বিভিন্ন গ্ৰন্থৰ তেওঁলোকে পাব আৰু যদি সেই ইণ্টাৰনেটত ইণ্টাৰনেট বা এতিয়া বিভিন্ন তেনেধৰণৰ আজিকালি ৱেব চৰ্চ ওলাইছে তাত বিচাৰিলে ভাল ভাল গ্ৰন্থ কিছুমান নিশ্চয় পাব গতিকে ছাত্ৰ ছাত্ৰীসকল যদিহে আপোনালোকে এই ভিডিঅ'টো চাই লাভ হোৱা বুলি ভাবিছে উপকৃত হোৱা বুলি অনুভৱ কৰিছে আপোনালোকে ভিডিঅ' ছাবস্ক্ৰাইব কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকলকো এই বিষয়ে অৱগত কৰাওক ধন্যবাদ।